বেচিক্স অৱ ইণ্টাৰনেট সম্বন্ধে আমি আগতে কিছু কথা জানিলোঁ আৰু এতিয়া আমি আমাৰ জ্ঞানৰ পৰিধি বঢ়াই লৈ যাম বেচিক্স অব ইণ্টাৰনেটত আৰু তাৰ কাৰণে আমাৰ অন্য কিছুমান অপচনছৰ দৰকাৰ হয় যিবোৰ অপচনছৰ সম্বন্ধে আজি আমি এইটো লেকচাৰত জানিবলৈ পাম যেতিয়া আমি ইণ্টাৰনেট কথা কওঁ আমি সাধাৰণতে ইণ্টাৰনেটৰ পৰা আমি ইনফৰ্মেশ্যন কিছু আহৰণ কৰোঁ আৰু সেই ইনফৰমেশ্যনসমূহ আহৰণ কৰোঁতে আমি ব্ৰাউজাৰৰ ইউজ কৰিব লগা হয় অৰ্থাৎ আমাৰ এটা স্পেচিয়েল এটা ছফ্টৱেৰ এটা আমি ইউজ কৰিব লাগে যিটো ছফ্টৱেৰৰ নাম আমি ইণ্টাৰনেট ব্ৰাউজাৰ বা ৱেব ব্ৰাউজাৰ বা সংক্ষেপতে আমি ব্ৰাউজাৰ বুলি কওঁ গতিকে আমি যিকোনো ইনফৰ্মেশ্যন যেতিয়া আমি ছাৰ্চ কৰিব লাগে তেতিয়া আমি ব্ৰাউজাৰৰ সহায় লওঁ যেতিয়া আমি ৱেবছাইট যিকোনো ৱেবচাইট চাব যেতিয়া মই কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ ৱেবচাইটৰ বিষয়ে কিছু কথা জানিব বিচাৰোঁ বা কে কে হেণ্ডিকৰ বিষয়ে কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ কথা কিছু জানিব বিচাৰোঁ তেতিয়া মই কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ ৱেবচাইটটো অ'পেন কৰিব লাগিব ঠিক তেনেদৰে যেতিয়াই মই যিকোনো ৱেবছাইটত গৈ কিছু কথা জানিব বিচাৰোঁ সেই ৱেবছাইটটো মই অ'পেন কৰি ল'ব লাগিব আৰু কেনেকৈ আমি সেইটো অ'পেন কৰিব পাৰোঁ তাৰ সেই সেই সম্বন্ধে আমি এতিয়া জানিবলৈ গৈ আছোঁ প্ৰথমতে আমি জানিব লাগিব যে আমি কেনেকৈ আমি এটা ৱেবছাইট এটা অ'পেন কৰিব পাৰোঁ তাৰ কাৰণে তাৰ আগতে আমি এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব লাগিব ছাপ'জ আমি মজিলা ফায়াৰফক্স ব্ৰাউজাৰটো অ'পেন কৰিম আৰু যেতিয়াই আমি মজিলা ফায়াৰফক্স ব্ৰাউজাৰটো অ'পেন কৰোঁ আমি এখন এনেকুৱা এখন উইণ্ড' পাওঁ যিখন উইণ্ড'ত আমাৰ বিভিন্ন ধৰণৰ অপশ্যনছ আছে যেনেকৈ ফাইল এডিট ভিউ হিষ্ট্ৰি বুকমাৰ্কছ এইবোৰ মেনু অপশ্যনছ বুলি কোৱা হয় আৰু এই মেনু অপচনছবোৰ যিটো বাৰত ডিছপ্লে হৈ আছে এই বাৰটো কোৱা হয় মেনু বাৰ ঠিক তেনেকৈ যদি আমি ইয়াতে চাওঁ আমাৰ কিছুমান টুল অপশ্যন থাকে যিটো আমি টুল বাৰ কেতিয়াবা আমাৰ ছেপাৰেটলি নাথাকিব পাৰে বা আমাৰ সেইটো আমি ছেটিংছত গৈ সেইটো আমি লৈ ল'ব পাৰোঁ কিন্তু আমাৰ সাধাৰণতে যেতিয়া আমি মজিলা ফায়াৰ ফক্স অ'পেন কৰোঁ আমি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাওঁ আৰু ইয়াতে আমি দেখিবলৈ পাই আছোঁ য'ত আমাৰ মজিলা ফায়াৰ ফক্স ষ্টাৰ্ট পেজ বুলি লিখা আছে সেই এৰিয়াটো আমাৰ টাইটেল বাৰ বুলি কোৱা হয় যিটো জেগাত আমাৰ ৱেবছাইটটোৰ টাইটেলটো আহিব অৰ্থাৎ যি চাপ'জ মই গুগল ডট কমত মই ছাৰ্চ কৰি আছোঁ গুগল ডট কম মই অ'পেন কৰিছোঁ তেতিয়া তাতে লিখা যাব গুগল বুলি ঠিক তেনেকৈ তাৰপিছতে আমি দেখিবলৈ পাই আছোঁ যিটো জেগাত আমি চাপ'জ যেতিয়া মই কে কে এইচ এছ অ' ইউ ডট ইনত গৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিষয়ে কিছু কথা জানিব বিচাৰোঁ তেতিয়া মই ইয়াতে গৈ কে কে হেণ্ডি ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ ৱেবচাইটৰ এড্ৰেছটো দিব লাগিব চাপ'জ এতিয়া মই লিখি আছোঁ কে কে এইটচ কে কে এইচ এছ অ' ইউ ডট আই এন তেনেকৈ লিখি প্ৰেছ কৰাৰ লগে লগে মোৰ ইণ্টাৰনেটত ৱেবচাইটটো অ'পেন হোৱা ষ্টাৰ্ট হ'ব আৰু যেতিয়া মোৰ ৱেবচ ইণ্টাৰনেটত ৱেবচাইটটো অ'পেন হোৱা ষ্টাৰ্ট হ'ব এতিয়া ডিপেণ্ডিং অন দ্য স্পীড যেতিয়া মই যিটো মই ইণ্টাৰনেট ইউজ কৰি আছোঁ সেইটো স্পীডৰ ওপৰত বেছ কৰি ৱেবছাইটটো মিনছ অ'পেন হওঁতে কিমান সময় লাগিব সেইটো ডিপেণ্ড কৰিব এতিয়া আমি দেখা পাইছোঁ আমাৰ স্ক্ৰীণত কে কে এইচ এছ অই ইউৰ ৱেবচাইটটো অলৰেডি অ'পেন হৈ গৈছে আৰু অ'পেন হোৱাৰ পিছত আমি ইয়াতে ইনফৰমেচনসমূহ আমি চাই যাবও পাৰোঁ এটাৰ পিছত আনটোকে এতিয়া মই দেখিবলৈ পাই আছোঁ যে চাপ'জ বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনছ মোৰ আমাৰ কম্পিউটাৰত এতিয়া ডিছপ্লে হৈ আছে আৰু ছাপ'জ মই কিছ কোনো এটা ইনফৰ্মেশ্যন চাব বিচাৰোঁ চাপ'জ তাৰ কাৰণে মই এবাউট আছত গ'লোঁ গৈ মেছেজ ফ্ৰম দ্য ভাইচ চেঞ্চেলাৰ এই অপশ্যনটোত মই ক্লিক কৰিলোঁ কৰাৰ লগে লগে মোৰ ইয়াতে এইটো পেজ অ'পেন হৈ গ'ল আৰু যিটো পেজত মই মেছেজ ফ্ৰম ভাইচ চেঞ্চেলৰ সেই বস্তুটো আমি চাব পাৰিলোঁ আৰু ছাপ'জ এইটো পেজৰ পৰা মই পুনৰ আগৰ পেজটোলৈ ঘূৰি যাব বিচাৰোঁ তেতিয়া মই আমাৰ ইয়াতে উইণ্ড'ত এটা দেখা পাই আছোঁ যে এটা বেক বুলি বাটন এটা আছে আৰু এইটো যেতিয়া মই ক্লিক কৰি দিম তেতিয়া মই পুনৰ আগৰ পে'জটোলৈ ঘূৰি যাব পাৰিম আৰু যদি মই বিচাৰোঁ যে মই আৰু আগতে ভিজিট কৰা পেজটোলৈ আৰু আকৌ যাব বিচাৰোঁ তেতিয়া মই ইয়াতে এটা অপশ্যন এতিয়া দেখিবলৈ পাই আছোঁ এইটো ফৰৱাৰ্ড বাটন ইয়াতে ক্লিক কৰাৰ লগে লগে এইটোৱে মোক আৰু আগৰ পেজটোলৈ মোক লৈ যাব তেনেকৈ আমি এটা পেজৰ পৰা আনটো পেজৰ মাজত ছুইচ কৰিব পাৰোঁ বা বিভিন্ন পেজত যেতিয়া আমি এটা এটাৰ পিছত আনটো কৈ চাই গৈ থাকোঁ আৰু তেতিয়া আমি বেক কৰি কৰি এটা পেজৰ পৰা আগৰটো পেজ আগৰটোৰ পৰা তাৰ আগৰটো পেজ তেনেকৈ আমি ছুইচ কৰিব পাৰোঁ চ' তেনেকৈ আমি বিভিন্ন ধৰণৰ সাধাৰণতে আমি কাম কৰি গৈ থাকোঁ আৰু ইয়াতে যিবিলাক আমি মেনু অপশ্যনছ দেখা পাই আছোঁ এই মেনু অপশ্যনছবিলাকত আমি ক্লিক কৰিলে আমি বিভিন্ন ধৰণৰ অপশ্যনছ ইয়াতে পাম আৰু সেই অপচনছবোৰ বিভিন্ন কামৰ কাৰণে দৰকাৰ হয় সচৰাচৰ যেতিয়া আমি নৰ্মেলি কাম কৰোঁ তেতিয়া আমাৰ এই অপশ্যনছবোৰ সদায় দৰকাৰ নহয় কিন্তু কিছুমান স্পেচিয়েল কেছত এইবিলাক আমি জানিবৰ দৰকাৰ হ'ব পাৰে এতিয়া চাওঁ আহক আমি যেতিয়া ৱেবছাইটত কিবা এটা আমি চাৰ্চ কৰিব লাগে আমি কেনেকৈ কি ধৰণে আমি চাৰ্ছ কৰিব পাৰোঁ তাৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ চাৰ্চ ইঞ্জিন থাকে আৰু সেই চাৰ্চ ইঞ্জিনৰ সহায় লৈ আমি কিছু ইনফৰমেশ্যন চাৰ্চ কৰিব পাৰোঁ অতিকৈ জনপ্ৰিয় চাৰ্ছ ইঞ্জিন হৈছে গুগল ডট কম গতিকে আমি আহক গুগল ডট কমত গৈ কেনেকৈ ইনফৰমেশ্যন চাৰ্চ কৰিব লাগে সেই সম্বন্ধে কিছু আমি শিকি লওঁ আমাৰ যিটো আমি ব্ৰাউজাৰ ইউজ কৰি আছোঁ এইটো এটা ব্ৰাউজাৰ যিটোত আমি একেখন উইণ্ড'তে আমি বিভিন্ন ধৰণৰ ৱেবছাইট একেলগে অ'পেন কৰিব পাৰিম আৰু প্ৰত্যেকটা ৱেবচাইটে অ'পেন হ'ব এটা এটা টেবৰ ভিতৰত এতিয়া ছাপ'জ মই এই উইণ্ড'খনতে আন এটা ৱেব পেজ অ'পেন কৰিব বিচাৰোঁ য'ত নেকি মই ছাৰ্চ ইঞ্জিনৰ বিষয়ে কিছু কথা জানি তাতে ছাৰ্চ কৰিব বিচাৰোঁ তাৰ কাৰণে মই এই প্লাছ যিটো বাটন আছে ইয়াতে মই ক্লিক কৰি দিম আৰু ক্লিক কৰি দিয়াৰ লগে লগে মই আন এখন উইণ্ড' পাই গৈছোঁ ছাপ'জ যেতিয়া ইয়াতে মই টাইপ কৰিব লাগে মই গুগল ডট কমত গৈ কিবা ছাৰ্চ কৰিব বিচাৰোঁ তেতিয়া মই ইয়াতে টাইপ কৰিম গুগল ডট চি অ' এম গুগল ডট কম টাইপ কৰাৰ লগে লগে মোৰ ইয়াতে গুগলৰ ৱেব পেজটো অ'পেন হ'বলৈ ষ্টাৰ্ট হ'ব আৰু কিছু সময় পিছতে মোৰ গুগলৰ ৱেব পেজটো অ'পেন হৈ যাব এতিয়া যেতিয়া মই গুগলৰ ৱেব পেজটো অ'পেন কৰিছোঁ ইয়াতে মই দেখিবলৈ পাই আছোঁ এটা মোৰ টেক্সট বক্স আছে আৰু এই টেক্স বক্সটোত মই যি ছাৰ্চ কৰিব বিচাৰোঁ সেইটো দিব লাগিব ছাপ'জ মই কম্পিউটাৰ সম্বন্ধে কিছু চাৰ্চ কৰিব বিচাৰোঁ তেতিয়া মই ইয়াতে কম্পিউটাৰ লিখাৰ পিছত মই এণ্টাৰ প্ৰেছ কৰিম আৰু কৰাৰ লগে লগে গুগলে মোৰ কাৰণে কম্পিউটাৰ সম্বন্ধে বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন ৱেবত ছাৰ্চ কৰিব বা ডাব্লিউ ডাব্লিউ ডাব্লিউত ছাৰ্চ কৰিব আৰু কৰাৰ পিছত তেনেকৈ মোৰ আগত এই অপশ্যনসমূহ বা সেই চাৰ্চ কৰাৰ যিবিলাক মই ৰিজাল্ট সেইবোৰ মই দেখিবলৈ পাম আৰু এতিয়া মোৰ দৰকাৰ অনুযায়ী বা মোৰ ইণ্টাৰেষ্ট অনুযায়ী মই যিকোনো এটা লিংকত ক্লিক কৰি সেই সম্বন্ধে মই ইনফৰ্মেশ্যনটো চাব পাৰিম বা ইনফৰমেচনসমূহ মই কালেক্ট কৰিব পাৰিম তেনেকৈ বিভিন্ন ধৰণৰ অপশ্যনছ আছে আমাৰ যিবোৰৰ থ্ৰু দি আমি বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন আমি চাৰ্চ কৰিব পাৰোঁ গুগল চাৰ্চত গৈ আৰু তাৰপিছত যেতিয়া আমি চাপ'জ কিছু ইনফৰ্মেশ্যন চোৱাৰ পিছত চাপ'জ মই কিবা এটা ডাউনলোড কৰিব বিচাৰোঁ ছাপ'জ মই এটা কম্পিউটাৰৰ ফটো এটা ডাউনলোড কৰিব বিচাৰোঁ বা কম্পিউটাৰৰ ইমেজ এটা মই ডাউনলোড কৰিব বিচাৰোঁ তাৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ অপচনছ আছে যেতিয়া আমি গুগলৰ ৱেবছাইটটো অ'পেন কৰোঁ তেতিয়া আমি এতিয়া ইমেজেছ বুলি এটা অপশ্যন পাইছোঁ আৰু ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আমি যিখিনি এতিয়া ছাৰ্চ কৰি পাম সেই গোটেইখিনি আমি পিকচাৰ ফৰ্মত পাম যিহেতু মই কম্পিউটাৰ অলৰেডি টাইপ কৰি থৈছিলোঁ আৰু ইমেজত ক্লিক কৰাৰ লগে লগে ইয়াতে মোৰ বিভিন্ন ধৰণৰ কম্পিউটাৰৰ ইমেজ মই দেখিবলৈ পাই আছোঁ এতিয়া মোৰ দৰকাৰ অনুযায়ী মই যিকোনো এটা ছাপ'জ মই এইটোত ক্লিক কৰিলোঁ কৰাৰ লগে লগে মোৰ এতিয়া কম্পিউটাৰৰ ইমেজ এটা মই দেখিবলৈ পাম কিন্তু যেতিয়া আমি যিকোনো ইমেজ চাই গৈ থাকোঁ ইমেজবোৰ আমি আমাৰ নিজৰ কামৰ কাৰণে ইউজ কৰোঁ যিবিলাক ইমেজ চাপ'জ আমাৰ ইণ্টাৰনেটত এভেইলেবল আছে আমি অতি সাৱধান হোৱাটো দৰকাৰ কাৰণ সেই ইমেজবোৰ আমাৰ কপিৰাইট ফ্ৰী নহ'ব পাৰে অৰ্থাৎ কোনোবাই বিভিন্ন ধৰণৰ বিজনেছ পাৰ্পাজৰ কাৰণে অলৰেডি আপলোড কৰি থ'ব পাৰে গতিকে আমি ফ্ৰিলি সেই বস্তুটো ইউজ কৰিব নোৱাৰিম সেই সেইকাৰণে যেতিয়া আমি কিছু ইণ্টাৰনেটৰ পৰা ইমেজ ডাউনলোড কৰি আমি আমাৰ নিজৰ কামত ইউজ কৰিব বিচাৰোঁ তেতিয়া সদায় আমি কপিৰাইট সম্বন্ধে কিছু কথা ইমেজখনৰ ওপৰত জানি লোৱাটো দৰকাৰ আৰু বিভিন্ন ধৰণৰ ইণ্টাৰনেটত বিভিন্ন ইমেজ পোৱা যায় যিবোৰ আমি কপিৰাইট ফ্ৰী ইমেজ বুলি কওঁ সেই ইমেজসমূহ আমি ফ্ৰিলি ইউজ কৰিব পাৰিম উইদাউট এনি প্ৰব্লেম কিন্তু যিবোৰ ইমেজ আমাৰ কপিৰাইট প্ৰটেক্টেড হয় সেই ইমেজসমূহ আমি ইউজ কৰিব লাগিলে আমি তাৰ কাৰণে পইচা পে' কৰিব লাগিব এতিয়া আমি চাপ'জ এতিয়া মই কম্পিউটাৰৰ যিকোনো এটা ইমেজ ডাউনলোড চাব বিচাৰোঁ ছ' মই ক্লিক কৰিলোঁ লেপটপৰ এই ইমেজটোত বা ডেস্কটপৰ ইয়াৰ লেপটপৰ এই ইমেজটোত আৰু তেনেকৈ মোৰ এতিয়া লেপটপৰ ইমেজটো মোৰ ইয়াতে মই মোৰ স্ক্ৰীণত মই দেখিবলৈ পাম দেখাৰ পিছত যেতিয়া মই স্ক্ৰীণত যেতিয়া মোৰ লেপটপৰ ইমেজটো আহিলে অহাৰ পিছত মই চাপ'জ এই লেপটপৰ ইমেজটো মই ডাউনলোড কৰিব লাগে তাৰ কাৰণে মই ইয়াতে ডাউনলোড কৰিব পাৰিম ৰাইট ক্লিক কৰি ইয়াতে মই অপশ্যন পাম ছেভ ইমেজ এজ এইটো ক্লিক কৰাৰ লগে লগে মোক ইয়াতে ডেস্কটপত মোক ছেভ কৰিবৰ কাৰণে অপশ্যনছটো দিছে আৰু মোৰ দৰকাৰ অনুযায়ী মই এইটো চেঞ্জ কৰি বেলেগ জেগাটো ছেভ কৰিব পাৰিম চাপ'জ এতিয়া মই ডেস্কটপত চেভ কৰিব বিচাৰোঁ তাৰপিছত ছাপ'জ মই নাম দিছোঁ চি অ' এম পি ইউ টি ই আৰ মই যিটো ফাইল ডাউনলোড কৰিম বা যিটো ইমেজ ডাউনলোড কৰিম সেই ফাইলটোৰ মই নাম দিছোঁ কম্পিউটাৰ আৰু তাৰপিছত যেতিয়া মই ছেভ বাটনত ক্লিক কৰিম মোৰ ইমেজটো ডেস্কটপত গৈ ছেভ হৈ যাব এতিয়া আমি যদি ইয়াতে ডাবল ক্লিক কৰোঁ আমি চাব পাৰিম যিটো ইমেজ আমি ডাউনলোড কৰিছিলোঁ তেনেকৈ আমি যিকোনো ধৰণৰ ইমেজ আমি ডাউনলোড কৰি চাব পাৰোঁ এনেকৈ ইমেজবোৰ ছেভ কৰা যিটো প্ৰচেছ সেইটো ইমেজটো ডাউনলোড কৰা বুলিও কোৱা হয় এতিয়াবা আৰু তাৰ লগতে আমাৰ কেতিয়াবা এইটো দৰকাৰ হ'ব পাৰে যে আমি কিছু ইনফৰ্মেশ্যন আমি আপলোড কৰি পঠিয়াওঁ অৰ্থাৎ আমি মেইলৰ থ্ৰুদি এটা মই মোৰ পৰা কোনো এজন অন্য এজন ব্যক্তিলৈ মই ইমেজটো পঠিয়াই দিব লাগে তাৰ কাৰণে মই ইমেইলৰ সহায় ল'ব পাৰোঁ ইমেইলত আমাৰ এটা অপশ্যন থাকে যিটো আমি এটাচমেণ্ট বুলি কওঁ অৰ্থাৎ এটাচমেণ্টত গৈ আমি ইমেজটো এটাচ কৰি পঠিয়াই দিলে যিজন মানুহলৈ আমি পঠিয়াম তেখেতে সেই ইমেজটো ডাউনলোড কৰি চাব পাৰিব এতিয়া চাওঁ হওক আমি সেই অপশ্যনছটো আমি কেনেকৈ এভেইল কৰিব পাৰোঁ বা আমি কেনেকৈ ইউজ কৰিব পাৰোঁ ছাপ'জ মই গুগলত যাম গুগলত যোৱাৰ পিছত আমি আমাৰ নিজৰ ৱেব পেজত আমি যাব পাৰোঁ ছাপ'জ এতিয়া মই জি মেইলত যেতিয়া মই ক্লিক কৰিম কৰাৰ লগে লগে এইটোৱে মোক এতিয়া মোৰ নিজৰ যিটো পাৰ্চনেল যিটো জি মেইল একাউণ্ট আছে অৰ্থাৎ যিটোৰ পৰা মই ইমেইল চেণ্ড কৰিব পাৰিম তাতে মোক লৈ যাব আৰু লৈ যোৱাৰ পিছতে মই তাৰ পৰা মই ইমেজটো ছেভ কৰি আপলোড কৰি পঠিয়াই দিব পাৰিম তেনেকৈ আমি বিভিন্ন ধৰণৰ ইমেজ ফাইল অকল ইমেজ ফাইলেই নহয় যিকোনো ফাইল আমি এজ এটাচমেণ্ট পঠিয়াব পাৰিম কিন্তু তাতে এটা আমাৰ ৰেষ্ট্ৰিকশ্যনছ ৰেষ্ট্ৰিকশ্যন এটা থাকে যিটো আমাৰ ট'টেল চাইজ অৰ্থাৎ আমি কিমান স্পেচৰ ফাইল আমি এবাৰত পঠিয়াব পাৰিম যেতিয়া ফাইলৰ চাইজটো যেতিয়া ডাঙৰ হ'ব আমি সেইটো মেইল কৰি এটাচ ইন দ্য ফৰ্ম অফ এটাচমেণ্ট আমি পঠাব নোৱাৰিবও পাৰোঁ গতিকে আমি সেইখিনি সদায় জানি ল'ব লাগিব যে আমি ইমেজটো পঠিয়াব পাৰিম নে নোৱাৰিম আজিলৈ আমি ইণ্টাৰনেট সম্বন্ধে এইখিনিয়ে শিকিলোঁ ধন্যবাদ